কেঁচু খান্দোতে সাপ ওলাইছে। EWS কেলেংকাৰীৰ তালিকাত নতুন নতুন নাম সোমাইছে। পিতৃ মাতৃ উভয়ে চৰকাৰী চাকৰিয়াল হোৱা পিছতো EWS চাৰ্টিফিকেট লাভ। অসম লোকসেৱা আয়োগৰ সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষা 2020ৰ নিযুক্তি প্ৰক্ৰিয়া অতি নিকা আৰু স্বচ্ছভাৱে অনুষ্ঠিত হোৱা বুলি দাবী কৰি অহা হৈছে। এই নিযুক্তি প্ৰক্ৰিয়াৰ জৰিয়তে APSCৰ নিযুক্তি প্ৰক্ৰিয়াই এটা নতুন ৰূপ পাব। কিন্তু দাবী কৰিলেই নহ'ব, নহ'ব ভাবিলেও, কাৰণ APSCৰ নিযুক্তিত EWS কেলেংকাৰী হৈছে। বুধবাৰৰ প্ৰতিবেদনতে স্পষ্ট কৰি দিছিলোঁ চৰকাৰীভাৱে EWS কেলেংকাৰী হোৱা বুলি সন্দেহৰ বীজ ৰোপণ কৰা হৈছিল। সেই সন্দেহৰ বীজৰ হাতত ধৰি অবৈধভাৱে EWS চাৰ্টিফিকেট লৈ চাকৰি লোৱাৰ অভিযোগ আহিছে। অভিযোগ আহিছে নগাঁৱৰ এগৰাকী যুৱকৰ বিৰুদ্ধে। অসম আৰক্ষী সেৱালৈ নিৰ্বাচিত যুৱকজনৰ পিতৃ মাতৃ চৰকাৰী চাকৰিয়াল আছিল। এনে প্ৰসংগতে প্ৰশ্ন হৈছে EWS চাৰ্টিফিকেট অবৈধভাৱে সংগ্ৰহ কৰা হৈছে নেকি? যদি সংগ্ৰহ কৰিছে তেন্তে কোনে দিছে? তাৰো এটা বিচাৰ হোৱাটো প্ৰয়োজন, অন্যথা গোটেই প্ৰক্ৰিয়াৰ ওপৰত মানুহৰ সন্দেহ ৰৈ যাব। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।